কোনে বুঝিব, কোনে বুঝিব কিদরে আশার সমাধি বগাই রই আছো স্বাগতম জানাইছো। আজি পলু পাকি হতি গুলগে আজি 20 তারিখ আৰু আজি থাকিলেও অকল বৰ্ণদী বা আৰু মই মিডুৱে জোৰ জবৰদস্তি ৰখাইছে একদম কিবা তুমি ব্লগটোৰ কাৰণে ৰখি দিয়া, মই ভাল জেগাত লৈ যাম তোমাক। ইহঁতে আৰু ইয়াতে মানে ডেৰগাঁৱত, তো আজি আমি বেলেগ এটা জেগালৈ যাবলৈ ওলাইছোঁ। ইমান ধুনীয়া মানে বতাহ মাৰি আছে, দেখিছে মোৰ চুলি পূৰা উৰি আছে। খোজকাঢ়ি আহি আমি বিটিচি গেটৰ ওচৰলৈ আহি আছোঁ। তো আজি যাম আমি কাকচিং যাম বুলি কৈছে, এতিয়া নাজানো কিমান দেৰি হয়। এতিয়া আমি ওলাই আহিছোঁ, আগত গৈ আছে, গতিকে যিমান পাৰো দেখাবলৈ চেষ্টা কৰিম। গতিকে চাই থাকক বলক মোৰ লগত, মইনো ক'ত যাওঁ দেখাই যাওঁ। দেখিছে নাই একদম স্মুথলি উৰি গৈছে একেবাৰে। কেনেকৈ খোজকাঢ়িছোঁ চাওক না, কেনেকৈ খোজকাঢ়িছোঁ, ভয়ে লাগিছে। ঐ ৰনা ৰনা ৰনা, দেখাই লৈছোঁ ৰ ৰ ৰ
ইমান ৰিক্সি বাপে পাহাৰলৈ উঠি গৈছোঁ ইমান দূৰ বগাইছোঁ ভাগৰ লাগি গৈছে বাপৰে ফাইনেলি পালোহি আমি কিমান দূৰ খোজকাঢ়িবলগীয়া হৈছে ঠিকনা নাই এতিয়া গৈছে আগত এইবোৰ দেখিছে সেয়া দেই একদম ওপৰৰ পৰা গৈ চলিছে ফাইনেলি আমি পালোঁ চাকচা ৱাটাৰফল এতিয়া উশাহটো কৰা নিচিনা লাগিছে এতিয়া চাওক আমি সেই তাত উঠি আছিলোঁ তাৰপৰা আমি এতিয়া তললৈ নামি আহিলোঁ এই ওচৰৰ পৰা দেখাইছোঁ ইয়াত এতিয়া নামিম নিদু ইয়াত একদম পানীত বহি আছে লাহে লাহে গৈ আছোঁ মই দেখাম এইটো পানীত কেনেকৈ গৈ আছোঁ এয়া মানে মোবাইলটো লৈ আনিবলৈ বহুত ৰিস্কি হয় পৰিব বুলি আৰু ফিল্ডবিলাক ইমানেই পিছল এইবোৰ পেণ্টটো ঠিকেই পোৱা এতিয়া ¡Ay, Dios!
সেউজীয়া বন সেউজীয়া, ফুলিছে ফুল রং হালধীয়া, মজা লাগিছে। এতিয়া আমি আহিছোঁ, যাওঁগৈ আৰু দেই। চেণ্ডেল লাগিছে, এনেকৈ জোতা এনেকৈ হাতত লৈ খালি ভৰি আহিছোঁ, পেণ্ট পিটি সেই সিহঁতকেইটা এনেকৈ গৈছেগৈ, অৱস্থা নাই মুঠতে। আৰু এতিয়া বহুত দূৰ খোজকাঢ়িব লাগিব, পাহাৰ বগাই বগাই আহিছোঁ আমি, দেখিছে নাই? এয়া আমি চব কৃষ্ণবাবু, এয়া জোতাযোৰ পিন্ধি লৈছোঁ বাৰু দেই। পানী কি ঠাণ্ডা আকৌ ন, বহুত দলং এদিকে নগৈ আমি পানী এদি গৈছো। আকৌ এইবোৰ এনেকুৱা মানে আমি আহি আছো আৰু পানীত, পানী গুচি গৈছে, জেগা পাইছোহি আৰু। এতিয়া এইকেইটা আমাৰ তাৰ ল'ৰা দুটা লগ পালি, এয়া আকৌ পিটিং। এতিয়া হৈ গ'ল, পাই গ'লোহি আমি আমাৰ জেগা, ভগৱান দিয়ে। বাই বাই বৰ্ণালী বা, বাই বাই মা, বাই বাই মৃদু, বাই বাই দেই। যাবি নাই আকৌ? যাব নাই শিৱসাগৰে? শিৱসাগৰ যাবা, থাকিলেও থাকক দে, আকৌ আহিবগে লাগিব, ফটোৱে নামাৰিলা দে। বাই বাই, আমি জেগাৰ পৰা যাবলৈ লৈছোঁ, গাড়ী ৰখি আছে, ৰাস্তা পাৰ হ'ব লৈছোঁ। মৃদুৱে আগবঢ়াবলৈ আহিছে, কেনেকুৱা লাগিছে মৃদু? পাৰ হৈ গৈ আছো আৰু ঘৰ পাবলৈ।